নমস্কার খবর মানগর স্টুডিওত মর স্মিতা গোস্বামী গুয়াহীত নতুন সিএন জি ্যান উলুবারি সোণাপুর কাহিলিপারা লালমাটি আর আজারাত সিএন জি ষেসন মুি করা লোকসেবা ভবনের পরে মুখমন্ত্রী ভার্চুয়ালি মুি করলে সিএন জি ্যন মিশন গ্রীন গুহাটীর লক্ষ্যে সিএন জি বৃদ্ধি পালে জি ষেসন গুহাট হব মুঠ একাবন্নটা সিএন জি ষেসন কামরূপত মুি করা হবো আটটা সিএন জি প্ৰথমে জনাওঁ মুকলি হ'ব গুৱাহাটীত পাঁচটা নতুন চি এন জি ষ্টেচন উলুবাৰী সোণাপুৰ কাহিলীপাৰা লালমাটি আৰু আজাৰত চি এন জি ষ্টেচন মুকলি কৰা হ'ব লোকসেৱা ভৱনৰ পৰা মুখ্যমন্ত্ৰীয়ে ভাৰ্চুৱেলি মুকলি কৰিলে চি এন জি ষ্টেচন মিছন গ্ৰীণ গুৱাহাটীৰ লক্ষ্যৰে চি এন জি ষ্টেচন মুকলি গুৱাহাটীত সাতটালৈ বৃদ্ধি পালে চি এন জি ষ্টেচন গুৱাহাটীত হ'ব মুঠ একাৱন্নটা চি এন জি ষ্টেচন কামৰূপত মুকলি কৰা হ'ব আঠটা চি এন জি ষ্টেচন আজি আমাৰ বাবে এটা আনন্দৰ দিন যে আমি একেদিনাখনেই পাঁচটা চি এন জি ষ্টেচন ৰাইজৰ বাবে উপলব্ধ কৰিবলৈ সক্ষম হৈছোঁ এই চি এন জি ষ্টেচনকেইটা মহানগৰীৰ উলুবাৰী সোণাপুৰ লালমাটি কাহিলীপাৰা আৰু আজাৰাত স্থাপন কৰা হৈছে ইয়াৰ ফলত গুৱাহাটীত চি এন জি ষ্টেচনৰ সংখ্যা নিখোজ হৈ থকা ৰমেন বৰুৱাৰ ঘৰত আজি উপস্থিত হৈ পৰিয়ালৰ বুজ ললে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰমেন বৰুৱাৰ কন্যা আৰু ভাতৃ দীপেন বৰুৱাৰে বাৰ্তালাপ কৰিলে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে বিগত তেইছটা দিন ধৰি নিখোজ হৈ আছে সংগীত শিল্পীগৰাকী বাইশ জুলাইত ঘৰৰ পৰা ওলাই গৈছিল ৰমেন বৰুৱা ৰমেন বৰুৱাক বিচাৰি বহু ঠাইত চলাইছিল অভিযান ৰমেন বৰুৱাক বিচাৰি ব্ৰহ্মপুত্ৰতো চলিছিল অভিযান আনকি শুৱালকুছি ধুবুৰীটো এছ ডি আৰ এফে চলাইছিল অভিযান ৰমেন বৰুৱা অবিহনে দিন কটাইছে বৰ্তমান পৰিয়ালবৰ্গই আৰু পৰিয়ালবৰ্গৰ সৈতে কথা বতৰা পাতিলে আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰমেন বৰুৱাৰ কন্যা আৰু ভাতৃকো সাক্ষাৎ কৰিছে মুখ্যমন্ত্ৰীয়ে পুলিচে অক্লান্ত পৰিশ্ৰম কৰাৰ পিছতো তেখেতৰ সন্ধান উলিয়াব পৰা নাই ব্ৰহ্মপুত্ৰ নদীত যিটো তেওঁৰ ওচৰত যিটো শেষ খোজ আছিল সেই খোজটো পৰ্যন্ত পুলিচে পাব পাৰিছে আমাৰ যিটো ডগ স্কোৱাড থাকে তেওঁলোকেও নদীৰ কাষলৈকে গৈ তাৰ পৰা আৰু আগুৱাব পৰা নাই তেখেত নদীৰ কাষলৈকে যোৱা দেখা বহুকেইজন সাক্ষীও পোৱা গৈছে কিন্তু ঘূৰি অহা সাক্ষী আদি কোনেও আজিলৈকে পোৱা নাই তথাপিতো পুলিচে নিজৰ অনুসন্ধান অব্যাহত ৰাখিছে মই কিবা এটা খবৰ পাম বুলিয়ে মই অহা নাছিলোঁ কিন্তু আজি তেইছ দিন হ'ল ডিপেণ্ডা আৰু বৌসকলক আজি এবাৰ লগ কৰিলোঁ পুলিচে নিজৰ প্ৰচেষ্টা অব্যাহত ৰাখিব আৰু বাকী ভাগ্যত যি আছে সেইখিনি এই ঘৰখনৰ লগত মোৰ বহুতদিনীয়া পুৰণা সম্পৰ্ক নীপ বৰুৱা আৰু নীৰেণ বৰুৱা দুয়োজনৰ লগত মই একেলগে ককা দেউতা নাতি সাতি বোলছবি কৰিছিলোঁ আৰু অনাতাৰ কেন্দ্ৰত কাম কৰি থকাৰ পৰাই নিৰেণ বৰুৱাৰ লগত মোৰ বহুত ব্যক্তিগত সম্পৰ্ক দীপেন বৰুৱাৰ গানৰ মই গানটো গায়ো থাকোঁ ডিপেণ্ডাৰ গান এনি মুহূৰ্ততে আৰু ডিপেণ্ডাৰ গান শুনি অত্যন্ত ভাল পাওঁ গিৰিন্দাৰ লগতো যথেষ্ট ভাল আছিলে পৰিয়ালটোৰ লগত সদায় আমাৰ শুভকামনা থাকেই আৰু অসমৰ এটা জাতীয় জীৱনৰ লগত অত্যন্ত নিবিড়ভাৱে জড়িত অসমক সন্মানিত কৰা এখন ঘৰ ঘটনাটো শুনি সকলোৰে মন দুখত আছে সকলোৰে মন শোকত মিয়মান হৈ আছে কিন্তু হাতত কৰিবলগীয়া একো নাই কাৰণে আমিও এক প্ৰকাৰ পথৰ সন্ধান বিচাৰি নোপোৱা এজন মানুহৰ দৰ ধৰণৰ অৱস্থাত থাকিবলগীয়া হৈছে এছ ডি আৰ এফ এন ডি আৰ এফ সকলোৱে চেষ্টা চলাই আছে পুলিচেও সকলোৱে চেষ্টা চলাই আছে কিন্তু তেইছদিন পিছত আৰু ব্ৰহ্মপুত্ৰ নদীৰ পৰা ঘূৰি অহাৰো প্ৰমাণ নাই গতিকে কেতিয়াবা কেতিয়াবা খুব ঋণাত্মকভাৱে ভাবিব মন যায় কিন্তু তাৰ লগত মানুহৰ সদায় মানুহ এটা আশাৰ ওপৰত জীয়াই থকা মানুহ তাৰ পিছমুহূৰ্ততে মনত এটা আশাহে নহয় কিবা এটা খবৰ পাম তেনেকৈ দুৰ্দ্যমান অৱস্থাত সকলো আছে ময়ো আছোঁ মইতো কিবা ঘূৰি আহিব ঘূৰিব লাগে ৰমীন্দ্ৰাক পাইছেই সৰুৰ পৰাই পাইছোঁ এইজন মানুহ এনেকৈ এইটো ব্ৰহ্মপুত্ৰত জঁপিয়াবলগীয়া মানুহ নহয় কিন্তু দিনে পোহৰে থাকোঁ ৰাতি হ'লেও বেলেগ কথা আছিলে দিনে পোহৰততো বিভিন্ন মানুহ থাকে যিটো ৰাস্তাই গৈছে ফুটেজ যিটো পাইছে যিখিনিলৈকে পাইছে যিয়ে নহওক বাৰু দিনৰ পোহৰত এনেকৈ মানুহ এজন পাই যাওঁ যদি গান নামি গ'লে কোনোবাই নহয় কোনোবাইতো দেখা পাব সেইটো এটা চিন্তা কৰিবলগীয়া কথা হৈছে ৰাতি হ'লে বেলেগ কথা হৈছে কোনো দেখা পোৱা নাই সেইটো বিভিন্ন প্ৰশ্ন আমাৰ মনলৈ আহে আৰু এইটো ক'বতো নোৱাৰোঁ কি হৈছে কিবা ডেফিনেটলি হৈছে ডেফিনেটলি এনেইতো নৰ্মেল মানুহ এজন কেতিয়াও ঘৰৰ পৰা ওলাই নাযায় ডেফিনেটলি কিবা এটা হ'ব লাগিব সংঘাত বা কিবা মানসিক সেই দুটা খুব আঘাত পোৱা মেণ্টেলি খুব আঘাত পাইছে হয়তো কিবা এটা নহ'লে এনেই সিজন মানুহ তেনেকৈ ওলাই নাযায় ডেইলি গণেশ মন্দিৰত যায় গণেশ মন্দিৰৰ প্ৰেছিডেণ্ট সভাপতি সেইদিনাখন গণেশ মন্দিৰ আগেৰেই গৈছে কলাক্ষেত্ৰৰ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান এঘাৰশ সাতাইশগৰাকীক নিযুক্তি পত্ৰ প্ৰদান মুখ্যমন্ত্ৰীৰ লোক নিৰ্মাণ বিভাগত দুশ ছয়ষষ্ঠি গৰাকীক নিযুক্তি পত্ৰ প্ৰদান চিকিৎসা শিক্ষা আৰু গৱেষণা বিভাগত আঠশ এষষ্ঠিগৰাকীক নিযুক্তি পত্ৰ এতিয়ালৈকে নিৰান্নব্বৈ হাজাৰ সাতান্নব্বৈ গৰাকীক নিযুক্তি পত্ৰ প্ৰদান কৰে ৰাজ্য চৰকাৰে শ্ৰীমতী আজি আমাৰ বহুবিলাক ইঞ্জিনিয়াৰ নিযুক্তি হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ নিযুক্তি হৈছে দুয়োটা বিভাগতে আপোনালোক যাব গতিকে মই আশা কৰোঁ যে আপোনালোকে অকণমান নিজৰ দায়িত্বক সুন্দৰভাৱে যদি আমি উপলব্ধি কৰো আৰু সুন্দৰভাৱে যদি আমি নিজক যিখিনি জ্ঞান আমি আহৰণ কৰিব পাৰিলো সেইখিনি জ্ঞানক যদি আমি ৰাইজৰ ভালৰ কাৰণে লগাব পাৰোঁ তেতিয়াহ'লে আমি নিজেও আমাৰ জীৱন সমৃদ্ধ হ'ব আৰু আমি ৰাইজকো সহায় কৰিব পাৰিম আমাৰ ডিপাৰ্টমেণ্টৰো মান আমি বৃদ্ধি কৰিব পাৰিম ছশ পঞ্চাছজন কনিষ্ঠ অভিযন্তাৰ নিযুক্তি এটা যথেষ্ট ডাঙৰ সংখ্যা আমাৰ ডিপাৰ্টমেণ্টত নাৰ্ছসকলক হাঁহি থাকিবলৈ আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে সময়মতে বিয়াত বহাৰ বাবে উপদেশ দিলে মুখ্যমন্ত্ৰীয়ে লগতে তেওঁ কলে এতিয়াৰ পৰা চৰকাৰী কৰ্মচাৰী চাকৰি কৰি থকা অৱস্থাত মৃত্যু হলে দৰমহাৰ আশী শতাংশ পত্নীয়ে লাভ কৰিব বাকী বিশ শতাংশ বৃদ্ধ পিতৃ মাতৃয়ে লাভ কৰিব ষ্টাফ নাৰ্ছ পৰ্যায়ত পেচেণ্টসকলক চাব গলে মুখত হাঁহি এটা যদি ৰাখো মই ভাবো আমাৰ হেল্থৰটো নিজে নিজে বহুখিনি ভাল হ'ব মই সেইকাৰণে আজি ইয়াতে আঠশ বাৰগৰাকী ছোৱালীয়ে নিযুক্তি পাইছে এটাই মই অনুৰোধ কৰিম যাতে হাঁহিটো সদায় থাকে হাঁহিটো নাথাকিলে এইবাৰৰ পৰা আমি যে আশী শতাংশ দৰমহা আমি ঘৈণীয়েকগৰাকীক দিম আৰু বিশ শতাংশ দৰমহা আমি দেউতাক মাকক আমি দিম যাতে খুব ধুনীয়াকৈ দেউতাক মাকেও এটা ভাল জীৱন লৈ থাকিব পাৰে আৰু ছোৱালীগৰাকী যাতে মংগল হয় এই কথাখিনি হ'ল এইটো যে আমি চেঞ্চিটিভ হব লাগে মায়ে আমাক পঢ়ুৱাই কষ্ট কৰি ইমান ডাঙৰ কৰিলে কেতিয়াবা আমি লৰা সকলে যেতিয়া বিয়া বাৰু কৰো লৰাগীয়া হয় সমস্যাত আমি মাৰ কথা পাহৰি যাওঁ এইটো যাতে আমি অকণমান নিজক সদায় টিপি থাকো আঙুলি দি যে মোৰ দেউতা মাৰ প্ৰতি মোৰ দায়িত্বটো পালন কৰিছো নে নাই আৰু আমি সকলো লৰাই যদি নিজৰ দেউতা মাৰ প্ৰতি দায়িত্ব পালন কৰো কোনো দেউতাক মাকে বৃদ্ধাশ্ৰমত থাকিব নালাগে গুৱাহাটী মহানগৰীৰ কৃত্ৰিম বানৰ বাবে অন্যতম জগৰীয়া চুবুৰীয়া ৰাজ্য মেঘালয় চুবুৰীয়া মেঘালয়ত চলি থকা অবাধ পাহাৰ খনন আৰু বন ধ্বংসযজ্ঞৰ বাবে মহানগৰীৰ কৃত্ৰিম বানে লৈছে এক ভয়ংকৰ ৰূপ বাৰম্বাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই গুৱাহাটীৰ কৃত্ৰিম বানৰ বাবে জগৰীয়া কৰি আহিছে মেঘালয়কানৰ মূল কাৰণ গুৱাহাটী মহানগৰীৰ বানৰ বাবে অন্যতম জগৰীয়া মেঘালয় চুবুৰীয়া মেঘালয়ত চলি থকা পাহাৰ খনন আৰু বনধ্বংস যজ্ঞৰ বাবে গুৱাহাটীত হৈছে কৃত্ৰিম বান পিছে বাৰে বাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰি অহা এই মন্তব্যৰ সত্যতা কিমান নে একাংশই অভিযোগ কৰাৰ দৰে ৰাজনৈতিক আৰু সাম্প্ৰদায়িক বক্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৰি অহা এই মন্তব্যৰ পাছত ঘটনাস্থলীত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ চৰজমিন এজাক বানত বুঢ়ে জোৰাবাট গুৱাহাটীলৈকে শুনক জোৰাবাটৰ স্থানীয় লোকৰ মুখেৰে অলপমান হ'লে আপুনি চাব যে ইয়াতে পানী হৈছে আধা ঘণ্টা কিন্তু আহি থাকে মেঘালয়ৰ পৰা মেইনটো হ'ল মেঘালয়ৰ পৰা পানী আহে

এজাক বৰষুণৰ পিছতে সাগৰ সদৃশ পৰিৱেশৰ সূচনা হয় অসম মেঘালয় এইটোৱে হৈছে আঠ মাইলস্থিত মেঘালয় আৰু অসম সংযোগী এটা কালভাৰ আৰু সেই কালভাৰটোৰে আচলতে মেঘালয়ত যেতিয়া পানী হয় বা বৰষুণ আহে তেতিয়া ততালীয়াকৈ সেই পানী এই কালভাৰে নামি আহে অৰ্থাৎ মেঘালয়ত থকা ড্ৰেইনৰ জৰিয়তে পানী যোৱাৰ কোনো ধৰণৰ ব্যৱস্থা নাই অৰ্থাৎ সেই ড্ৰেইনসমূহ যথেষ্টখিনি সৰু ঠেক আৰু যাৰ কাৰণে সেই ড্ৰেইনেৰে পানী পাৰ হ'ব নোৱাৰে লগে লগে দেখিব পোৱা হয় অসমলৈকে পানী সোমোৱা আহে আৰু এই পানীয়ে গৈ পৰৱৰ্তী গুৱাহাটী মহানগৰীত কৃত্ৰিম বানৰ বিভিন্ন ধৰি বানৰ সৈতে সহবাস কৰা অঞ্চলবাসীৰ অভিযোগ মেঘালয় পথাৰত যিমানেই বন ধ্বংস চলিছে সিমান বৃদ্ধি হৈছে বানৰ প্ৰকোপ মেঘালয়ৰ বন ধ্বংস বন্ধ নহলে সম্ভৱ নহয় বান প্ৰতিৰোধ এই মেঘালয়ৰ পৰা যিটো পানী আহে যি মেঘালয়ৰ পৰা যিটো বৈ অহা পানীটো প্ৰকোপটো বেছি হৈছে মানে বৈ অহা পানীটো বেছি হৈছে মানে ইয়াৰ কাৰণটো হৈছে মেঘালয় ছাইডৰ যিটো পাহাৰ এই পাহাৰ অঞ্চলটো মানে খনন কৰি পাহাৰ যিবিলাক পাহাৰ আছে সেইবিলাক খনন কৰি তাতে বৃহৎ বৃহৎ আট্টালিকা বনোৱাৰ ফলতে এইটো হৈছে বুলি আমি ভাবোঁ আৰু ইপিনে যিমানেই পাহাৰৰ পানী নামি অহা বৃদ্ধি হৈছে সিমানেই পানী কঢ়িওৱাৰ ক্ষমতা হ্ৰাস হৈছে মেঘালয় ড্ৰেইন ব্যৱস্থাৰ

আৰু তাৰ পিছত আঠ মাইলৰ পৰা পানী সোমাই মহানগৰীৰ ভিতৰত যাৰ বাবে মেঘালয় পাহাৰত খনন কৰি নিৰ্মাণ কৰা ইউ এছ ডি এমক ফ্লাড জেহাদ আখ্যা ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মইতো ভাবোঁ যে ইউ এছ ডি এমৰ মালিকে এটা জেহাদেই আৰম্ভ কৰিছে আমি যিটো লেণ্ড জেহাদ বুলি কওঁ তেওঁ এটা ফ্লাড জেহাদেই আৰম্ভ কৰিছে অসমৰ ওপৰত নহ'লে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এনে ভাষ্যৰ সৈতে যদিওবা সহমত ভুক্তভোগী অঞ্চলবাসী পিছে মুখ্যমন্ত্ৰী আৰু স্থানীয় লোকৰ এনে মন্তব্যৰ বিপৰীতে মন্তব্য কামৰূপ মহানগৰ জিলা আয়ুক্ত সুমিত চাটাৱান পাহাৰৰ পৰা নামনিলৈ পানী নামি অহাটো স্বাভাৱিক প্ৰক্ৰিয়া পানীটো চাওক আমি নেচাৰেল ফ্ল'হে তেনেকুৱা আছে পানী তাৰ পৰা আহি আমাৰ ইয়াতে বাহিনীত পৰে ভৰলুদ পৰে তাৰ পিছত যায় এটুতো বছৰ বছৰ पुरा তেনে কৈ পানী যোৱা কথা আছে তো আমি তলতে আছো বি আর ডাউনষ্ট্ৰিম তো পানীটো জিলা আয়ুক্ত সুমিত সাতটাৱানৰ এ পালমোৰা মন্তব্য ৰাখাৰৰ সদিচ্ছা উদঙাই দিছে পাহাৰৰ পানী নামনি নামি আহিবই মেঘালয়ৰ পানী নামনি লৈ গোৱাইনৰ কোনো ব্যৱস্থা নাই

লক্ষণীয় যে মহানগৰী কৃত্ৰিম বান সমাধানক লৈ যিমান গঠনমূলক আলোচনা হ'ব লাগিছিল তাতকৈ বহু বেছি হৈছে মুখ চুপতি এতিয়া লক্ষণীয় হ'ব প্ৰলয় সদৃশ কৃত্ৰিম বানৰ পৰা গুৱাহাটীবাসীক চৰকাৰে কিদৰে সুৰক্ষা দিব বলেন ভট্টাচাৰ্য আৰু প্ৰিয়বৰ গগৈ ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ বাংলাদেশৰ প্ৰসিদ্ধ ঢাকেশ্বৰী মন্দিৰত চৰকাৰ প্ৰধান মহম্মদ য়ুনুছ এক মানৱ এক অধিকাৰ বুলি মন্তব্য কৰি দেশবাসীক বাংলাদেশী হিচাপে কাম কৰিবলৈ আহ্বান জনালে মহম্মদ য়ুনুছে ঢাকেশ্বৰী মন্দিৰত উপস্থিত হৈ শান্তিপূৰ্ণ পৰিস্থিতি ঘূৰাই আনিবলৈ হিন্দুসকলৰ পৰা কিছু সময় বিচাৰিছে বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰ প্ৰধানগৰাকীয়ে হিন্দুসকলক কিছু ধৈৰ্য ধৰি চৰকাৰক সহায় কৰিবলৈ আহ্বান জনালে মহম্মদ য়ুনুছে হিন্দু মুছলমানৰ মাজত সম্প্ৰতি বৰ্তাই ৰাখি দেশখনত শান্তির বাতাবরণ পুনর আনিবলৈ নতুন সরকার সহায় কৰিবলৈ আহ্বান জানালে একটা বিভেদের আওয়াজ শুনছি যেটা বিমানবন্দরে নেমে যেটা বললাম যে এমন বাংলাদেশ আমরা করতে চাচ্ছি যেটা আমরা এক পরিবার এটি হলো মূল জিনিস এখানে পরিবারের মধ্যে কোনো পার্থক্য করা বিভেদ করা এটার কোনো প্রশ্ন আসে না আমরা বাংলাদেশের মানুষ বাংলাদেশে এটি আমরা নিশ্চিত করতে চাই এটা নিয়ে আর কোনো বিবাদ বিবাদ ইত্যাদি যেন না আমাদের গণতান্ত্রিক যে আকাঙ্ক্ষা সেখানে আমরা বিবেচিত মুসলমান হিসেবে নয় হিন্দু হিসেবে নয় বৌদ্ধ হিসাবে নয় মানুষ হিসেবে আমাদের অধিকারগুলো নিশ্চিত হোক সমস্ত সমস্যার গোড়া হলো আমরা যত প্রাতিষ্ঠানিক আয়োজনা এগুলো করেছি সবকিছু পচে গেছে এই কারণে এই গোলমালগুলো হচ্ছে কাজে আমরা ওই প্রাতিষ্ঠানিক আয়োজনগুলোকে ঠিক করতে হবে যে ন্যায় বিচার ন্যায় বিচার হলে কে বিচার পাবেন আমার বলেন বাংলাদেশৰ সাম্প্ৰতিক পৰিস্থিতিৰে আমেৰিকাৰ কোনো সম্পৰ্ক নাই শেহতীয়াকৈ ছেইণ্ট মাৰ্টিনছ ডিপৰ প্ৰসংগৰে বাংলাদেশৰে আমেৰিকাৰ সংযোগৰ সমীকৰণ প্ৰকাশ হোৱাৰ পিছতে হোৱাইট হাউছে নিজৰ স্থিতি স্পষ্ট কৰিছে হোৱাইট হাউছৰ প্ৰেছ উপদেষ্টা কাৰিন জন পিয়েই এটা বিবৃতিযোগে কয় এয়া সম্পূৰ্ণ ভুৱা আৰু মিছা অভিযোগ শ্বেখ হাছিনাই পদত্যাগ কৰিবলৈ বাধ্য হোৱা বাংলাদেশৰ হিংসাম্মক প্ৰতিবাদৰ আঁৰত আমেৰিকাৰ হাত থকা কথাটো সম্পূৰ্ণ উৰা বাতৰি বুলিও হোৱাইট হাউছে প্ৰকাশ কৰিছে লগতে হোৱাইট হাউছৰ প্ৰেছ উপদেষ্টাগৰাকীয়ে কলে বাংলাদেশৰ জনগণে দেশৰ চৰকাৰৰ ভৱিষ্যতৰ বিষয়ে নিজে সিদ্ধান্ত লব এয়া বাংলাদেশী জনগণৰ সিদ্ধান্ত ইয়াৰ পূৰ্বে শ্বেখ হাছিনাই বাংলাদেশৰ অস্থিৰ ৰাজনৈতিক পৰিস্থিতিৰ আঁৰত আমেৰিকা বুলি প্ৰকাশ কৰিছিল দেশৰ জনতাৰ প্ৰতিবাদত সেৱা মানি পদত্যাগ তথা দেশান্তৰিত হোৱা শ্বেখ হাছিনাই দেশখনৰ বৰ্তমানৰ পৰিস্থিতিৰ বাবে পোনপটীয়াকৈ আমেৰিকাকে জগৰীয়া কৰিছে হাছিনাৰ অভিযোগ বাংলাদেশৰ অধীনত থকা ছেইণ্ট মাৰ্টিনছ দ্বীপৰ বাবেই তেওঁক আমেৰিকাই ক্ষমতাৰ পৰা উচ্ছেদ কৰিলে বংগোপসাগৰৰ উত্তৰ পূবত থকা বাংলাদেশৰ ভূ খণ্ডৰ নিচে সমীপতে আছে ছেইণ্ট মাৰ্টিনছ দ্বীপ বাংলাদেশৰ কক্স বজাৰৰ পৰা মাত্ৰ ন কিলোমিটাৰ নিলগত থকা ছেইণ্ট মাৰ্টিনছ দ্বীপ মাটি কালি প্ৰায় তিনি বৰ্গ কিলোমিটাৰ বাংলাদেশৰ এই ক্ষুদ্ৰ দ্বীপটোত আমেৰিকাই চকু দি আহিছে ঘাটি পাতিবলৈ বাংলাদেশৰ পৰা ছেইণ্ট মাৰ্টিনছ দ্বীপটো বিচাৰি আহিছে ছেইণ্ট মাৰ্টিনছ দ্বীপত সামৰিক ঘাটি পাতি বংগ উপসাগৰ নিয়ন্ত্ৰণ দখল কৰাই আছিলে কিন্তু হাছিনা চৰকাৰে ছেইণ্ট মাৰ্টিনছৰ সাৰ্বভৌমত্ব আমেৰিকাৰ হাতত গতাই দিবলৈ কোনো পদ্ধেই ৰাজি নহয় যাৰ বাবে হাছিনা চৰকাৰৰ বিৰুদ্ধে আমেৰিকা নাৰাজ হৈ আছে হাছিনাৰ অভিযোগ যে নিজৰ অভিষ্ট সিদ্ধি নোহোৱাৰ বাবেই বাংলাদেশত সৃষ্টি কৰি আমেৰিকাই দেশখনৰ চৰকাৰ সলনিৰ চেষ্টা চলাই আহিছিল শ্বেখ হাছিনাই আমেৰিকাক অৰ্পণ কৰা হলে মই ক্ষমতা থাকিব পাৰিলোহেঁতেন কিন্তু একে সময়তে হাছিনাই আমেৰিকাৰ কূটনীতিৰ বশৱৰ্তী হৈ দেশখনত আৰম্ভ হোৱা পৰিস্থিতিয়ে সৃষ্টি কৰিব পৰা অধিক হিংসাৰ পৰা হাত সাৰিবলৈকে হাছিনাই পদত্যাগ কৰাৰ কথাও প্ৰকাশ কৰিছে হাছিনাই বাংলাদেশী নাগৰিকক পৰৰাষ্ট্ৰৰ কূটনীতিৰ বলি নহ'বলৈও আহান জনাইছে লক্ষণীয়ভাৱে কোৱিড পৰিস্থিতি আৰু ৰাছিয়া ইউক্ৰেইন যুদ্ধই বাংলাদেশৰ বস্ত্ৰ ৰপ্তানি ব্যৱসায়ত প্ৰভূত প্ৰভাৱ পেলাই দেশখনৰ অৰ্থনীতি কিছু স্থীমিত হৈ পৰিছে এনে সময়তে দেশখনত নিবনুৱা সমস্যাও বৃদ্ধি পায় তাৰ পৰিপ্ৰেক্ষিততেই দেশখনত মুক্তিযোদ্ধাৰ সতি সন্তপ্তিৰ বাবে নিযুক্তিৰ ক্ষেত্ৰত থকা ত্ৰিশ শতাংশ সংৰক্ষণৰ গইনালৈ দেশখনত ছাত্ৰৰ প্ৰতিবাদ আৰম্ভ হয় হাছিনা চৰকাৰ সেই সংৰক্ষণ পাঁচ শতাংশলৈ হ্ৰাস কৰাৰ পিছতো আন্দোলন স্থীমিত নহ'ল আৰু এই প্ৰতিবাদেই সৰ্বামক ৰূপ লৈ প্ৰধানমন্ত্ৰী হাছিনাক পদত্যাগ কৰিবলৈ বাধ্য কৰিলে জুলাইত কাৰ্যকাল সমাপ্ত কৰা বাংলাদেশত থকা আমেৰিকাৰ ৰাষ্ট্ৰদূত পিটাৰ হাছে বিৰোধী আৰু মৌলবাদীৰ পক্ষত থাকি কুটকৌশল ৰচনাৰে দেশখন অস্থিৰ কৰি তোলাৰে অভিযোগ আনিছে শ্বেখ হাছিনাই ইফালে ৰাছিয়াই বাংলাদেশত পাৰমাণৱিক শক্তি প্ৰকল্প পাতিছে বাংলাদেশৰ ৰূপপুৰৰ পাৰমাণৱিক প্ৰকল্পত ৰাছিয়াৰ বিনিয়োগ প্ৰায় নব্বৈ শতাংশ ৰাছিয়াৰ পৰা বাংলাদেশলৈ ৰপ্তানি হৈছে ইউৰেনিয়াম বাংলাদেশে ৰাছিয়াক আদৰণি জনোৱাটো সহজভাৱে লোৱা নাই আমেৰিকাই বাংলাদেশত আমেৰিকাই প্ৰয়োগ কৰিছে নিজৰ পুৰণি কৌশল আমেৰিকা ৰাছিয়াৰ যুঁজত মৰণ ঘটিছে বাংলাদেশৰ বাংলাদেশ আমেৰিকাৰ এই কূটনৈতিক যুঁজ বাংলাদেশৰ পৰিস্থিতিৰ আঁৰত আমেৰিকা আছে হাছিনাৰ অভিযোগ যে আমেৰিকাৰ চকু ছেইণ্ট মাৰ্টিছ দ্বীপত ছেইণ্ট মাৰ্টিছ দ্বীপত সামৰিক ঘাটি পাতিব বিচাৰিছে আমেৰিকাই উপ বংগ উপসাগৰৰ নিয়ন্ত্ৰণ দখল কৰাই আমেৰিকাৰ লক্ষ্য বুলিও অভিহিত কৰিছে শ্বেখ হাছিনাই বাংলাদেশৰ মূল ভূখণ্ডৰ ন কিলোমিটাৰ নিলগতে ছেইণ্ট মাৰ্টিছ দ্বীপ আৰু হাছিনাই আমেৰিকাক নিদিলে ছেইণ্ট মাৰ্টিছ দ্বীপৰ সাৰ্বভৌমত্ব আৰু ছেইণ্ট মাৰ্টিছ দ্বীপ নাপায় হাছিনাৰ ওপৰত ক্ষুব্ধ হৈ পৰে আমেৰিকা এইসমূহ অভিযোগ আনিছে শ্বেখ হাছিনাই আৰু আমেৰিকাই ৰাছিয়াই বাংলাদেশত পাতিছে পাৰমাণৱিক শক্তি প্ৰকল্প বাংলাদেশৰ ৰূপপুৰৰ পাৰমাণৱিক প্ৰকল্পত ৰাছিয়াৰ বিনিয়োগ নব্বৈ শতাংশ ৰাছিয়াৰ পৰা বাংলাদেশলৈ ৰপ্তানি হৈছে ইউৰেনিয়াম বাংলাদেশে ৰাছিয়াক আদৰণি জনোৱাটো সহজভাৱে লোৱা নাই আমেৰিকাই মহানগৰৰ আছে খবৰ সময়সূচী বিৰতিৰ এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল ৱেডাৰ ৰিপৰ্ট প্ৰেজেণ্টেড বাই ছানৰাইজ